ফ্ৰেণ্ডছ, এটা ভিডিঅ' ক্লিপ, জুবিনদাৰ ষ্টেজ প্ৰগ্ৰামৰ এটা ভিডিঅ' ক্লিপ কৰোঁ, আৰু সেই ভিডিঅ' ক্লিপটো এতিয়া সকলোৰে ষ্টেটাছত লাগি আছে আৰু পুৰা ভাইৰেল হ'ব গৈ আছে বস্তুটো। আৰু চ' তাৰ বিষয়ে ক'ব খুজিছোঁ। প্ৰথমতে ভিডিঅ'টো চাই লওক এবাৰ। এতিয়া গোটেই কথাটো হ'ল, জুবিনদাৰ সকলো ভাল অনুৰাগীয়ে, সঁচা অনুৰাগীয়ে এটা বস্তু বিচাৰিব যে তেখেতে সকলো যিবিলাক বেয়া বস্তু সেৱন কৰিছিল বা খাইছিল সেইবিলাক গোটেই বস্তু এতিয়া এৰিব লাগে। বয়সৰ লগে লগে তেওঁ ভালকৈ থাকিব লাগে, স্বাস্থ্য যতন ল'ব লাগে। আৰু সেই প্ৰগ্ৰামটোতে জুবিনদাৰ কাও হৈ আছিলে, কিবা হৈ আছিলে, তাৰপিছতো তেনেকুৱা কিছুমান ভিডিঅ' দেখা পালে ডেফিনেটলি তেওঁক ভালপোৱা মানুহবিলাকৰ অলপ বেয়া লাগিব। চ' আপোনালোকে কমেণ্ট কৰক, সঁচাকৈ কমেণ্ট কৰক কি ভাবে আপোনালোকে তেখেতে এতিয়া বয়সৰ লগে লগে বস্তুবিলাক, বেয়া বস্তু খোৱা চোৱাবিলাক সেৱন কৰা এৰিব লাগে, সেইটো নিশ্চয় আপোনালোকেও বিচাৰে। গতিকে আপোনালোকে কমেণ্ট কৰক কেনেকুৱা কি ভাবি আছে আপোনালোকে, আৰু সেই বস্তুখিনি লৈ কিনে আকৌ এটা ভিডিঅ' মই বনাম পিছত। গতিকে মোৰ ফালৰ পৰা মই বিচাৰোঁ যে সেনেকুৱা বেয়া বস্তু বা আগতে সুৰাপান কিবা কিবি এইবিলাক গোটেইখিনি এতিয়া বয়সৰ লগে লগে তেখেতে এৰিব লাগে।